সন্মুখত লোকসভা নির্বাচন কোকরাজার সমষ্টি উদ্ধাৰৰ বাবে ৰণকৌশল ৰচিছে বিজেপিয়ে সেৰফাংগুৰিত বিজেপিৰ কৰ্মকৰ্তাৰ ঘৰত নিখা কটালে কোকৰাজাৰৰ অভিভাৱক মন্ত্ৰী অশোক সিংহালে সম্পূৰ্ণ গ্ৰাম্য পৰিবেশৰ মাজত নিখা কটাই অভিভূত হৈ পৰিল মন্ত্ৰী গৰাকী পুৱাই দতমা থুলুংগাপুৰিত বডোফা উপেন্দ্ৰনাথ ব্ৰহ্মৰ সমাধিত শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে মন্ত্ৰী গৰাকীয়ে বিটিআৰত শান্তি আৰু উন্নয়নৰ আশাৰে জনতাই বিজেপিক ইতিমধ্যে আকোৱালি লৈছে বুলি মন্তব্য কৰে অশোক সিংহালে আৰু আমাৰ সাংবাদিক ৰিণয় বসুমতাৰীৰ সৈতে অশোক সিংহালে কিছু বাৰ্তালাপত মিলিত হৈছিল এক আছুতীয়া সাক্ষাৎকাৰত মিলিত হৈছিল সেই মুহূৰ্তৰ সেই সাক্ষাৎকাৰ আপোনালোকক দেখুৱাই ল'ব বিচাৰিছোঁ কেবিনেট মন্ত্ৰী অশোক সিংহাল ছাৰ যোৱাকালিৰ পৰাই এই কক্ৰাজাৰ দতমা এল এছ চিত বিভিন্ন ঠাইৰ বিভিন্ন পাব্লিক লগত বা নিজে বিজেপিৰ লিডাৰসকলৰ লগতে যিমান দল সংগঠন আছে দল সংগঠনৰ লগত বাৰ্তালাপ কৰিছে আৰু কি কি অসুবিধা চলি আছে কি কি এইটো বিষয় আৰু মই এতিয়া কৈছোঁ এইটো হ'ল কপিল দেৱ ব্ৰহ্মৰ ঘৰতে ছাৰে ইয়াত ৰাখি কাটিছে এইটো হ'ল ইয়াৰ ফেমিলি অলপ আগত ছাৰে এই মন্দিৰত পূজা কৰাটো আমি দেখিছোঁ এইটো হ'ল কপিল দেৱ আৰু কপিল দেৱ আৰু ছাৰো আছে আমি জানিব কাৰণে চেষ্টা কৰিম কিন্তু বিভিন্ন মানুহসকলে কয় মিনিষ্টাৰ হ'লে বা এনেকুৱা পাব্লিকৰ ঘৰত থাকিব অসুবিধা হয় কিন্তু ছাৰে আজি ইয়াত ৰাখি থাকি ইয়াৰ বিষয়ে আমি জানিবলৈ চেষ্টা কৰোঁ আৰু কি কি পালে ছাৰক আমি জানিম ছাৰ আপুনি যোৱাকালিৰ পৰাই আজি কোকৰাজাৰত ঘূৰি আছে আৰু পাব্লিকসকলৰ লগত বাৰ্তালাপ কৰিছে দল সংগঠনৰ লগত বাৰ্তা কৰিছে লগতে আৰু কপিল দেৱ ব্ৰহ্মৰ ঘৰত আপুনি থাকিছে কি ক'ব জানিব কপিল মোৰ ভাইটি হয় আৰু ভাইটিৰ ঘৰত মই ৰাতিটো আছোঁ মাটিৰ লগত আমাৰ সম্পৰ্কত আমি হেৰুৱাই দিব নালাগে য'ৰ পৰা আমি উঠিছোঁ এই সম্পৰ্কটো যেতিয়া নোহোৱা হয় মানুহ অহংকাৰী হয় আৰু মাটিৰ লগত সম্পৰ্ক থাকিলে মানুহৰ জনসাধাৰণ মানুহৰ সমস্যাৰ লগত আপুনি অৱগত হৈ থাকে যে সমস্যাটো ক'ত আছে আজি ইয়াত থকাৰ পিছত মোৰ উপলব্ধি হ'ল যে প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াই যিটো জল জীৱন মিছন আঁচনি চলাই আছে তাৰ কি লাভ ইয়াত থকাৰ পিছত মোৰ উপলব্ধি হ'ল যে উজ্বলা আঁচনিত গেছ চিলিণ্ডাৰ যিটো দিছিলে তাৰ কি লাভ যিটো লেট্ৰিন দিয়া হৈছিল তাৰ কি লাভ এই গোটেই কথাখিনি আমি গম পাওঁ আৰু বাস্তৱিকতাৰ লগত আমাৰ এটা সম্পৰ্ক হয় আৰু মই ভাবোঁ যে এনেকৈ থকাটো খুব ভাল মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই সকলো মন্ত্ৰীক আগ্ৰহ কৰিছিল যে গাঁৱত গ'লে চাৰ্কিট হাউচ বা হোটেলত নাথাকি কৰ্মীৰ ঘৰত থাকিব লাগে আৰু মানুহৰ অনুভৱ আৰু অনুভূতি দুটাই আমি ল'ব লাগে ছাৰ আপুনি যোৱাকালি বিভিন্ন মিটিঙত অংশগ্ৰহণ কৰিছে আৰু ৰাইজসকলৰ লগত বাৰ্তালাপ কৰিছে কি কি অসুবিধা দেখিবলৈ পালে কক্ৰাজাৰ এই ঘটনা এৰিয়াৰ গাঁৱৰ বাসিন্দাসকলৰ গোটেই কথাটো হ'ল যে যোৱা বহু বছৰ ইয়াত বি পি এফ দলে শাসন কৰিলে আৰু এই শাসনটো এটা অপশাসন আছিলে কাৰাপশ্যনত গোটেই অঞ্চলটো জুৰুলা হৈ পৰিলে ইনচাৰ্জেঞ্চি আছিল উগ্ৰবাদ আছিল আজি তিনি বছৰৰ পৰা ইউ পি পি এল বিজেপি নেতাধীন চৰকাৰ হোৱাৰ পিছত আৰু বড়ো শান্তি চুক্তি হোৱাৰ পিছত আটাইতকৈ ডাঙৰ উপলব্ধিটো হ'ল যে আজি শান্তি বিৰাজ কৰি আছে এই অঞ্চলত শান্তি আহিছে মানুহে সপোন দেখা আৰম্ভ কৰিছে ল'ৰা ছোৱালীয়ে স্কুল কলেজত যোৱা আৰম্ভ কৰিছে কিবা এটা জীৱনত কৰিম বুলি আশা কৰিছে মই ভাবোঁ যে লাহে লাহে আমি এই পিছপৰা সাংবাদিক ৰিণয় বসুমতাৰীৰ সৈতে এক আছুতীয়া সাক্ষাৎকাৰ মন্ত্ৰী অশোক সিংহালৰ কালি নিশাটো বিটিআৰতেই কটালে মন্ত্ৰী অশোক সিংহালেও আজি পুৱাৰ ভাগত বডোফা উপেন্দ্ৰনাথ ব্ৰহ্মৰ সমাধিত গৈ তেখেতে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰাৰ অন্তত আজি কোকৰাজাৰৰ বিভিন্ন স্থানলৈ গৈ তেখেতে ৰাইজৰ সৈতে বাৰ্তালাপ কৰিব বিভিন্ন সমস্যাৰ বুজ ল'ব বিভিন্ন দলীয় কাম কাজত অংশগ্ৰহণ কৰিব